নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ। লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ এক্সামত কি কি বিষয় আহিব ইতিমধ্যে আমি আলোচনা কৰিছোঁ। যদিহে এই ভিডিঅ'টো আপোনালোকে চোৱা নাই, ভিডিঅ'টো এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ চিলেবাছখন চাব পাৰিব। আজি আমি এটা নতুন বিষয় লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। এই বিষয়টো হৈছে লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সাম প্ৰশ্নসমূহ অসমীয়া নে ইংৰাজীত আহিব। আপোনালোকে বহুতে কমেণ্ট কৰি আছিল যে এই কুৱেশ্যনসমূহ ইংৰাজীত আহিব নে অসমীয়াত আহিব, এই সম্পৰ্কে জনাব। আৰু বহুতো প্ৰশ্ন আপোনালোকৰ মনত উদয় হৈছে, এই সম্পূৰ্ণ সকলো প্ৰশ্নৰ উত্তৰ লৈ আমি আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। প্ৰথম আহোঁ লখিমপুৰ মেডিকেল কলেজৰ যি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সাম অহা 13 মাৰ্চ 2022 অনুষ্ঠিত হ'ব। যদিহে আপোনালোকে নাজানে, ইয়াৰ অৰ্থ আপোনালোকক জনালোঁ। আৰু অহা কাইলৈ অৰ্থাৎ 7 মাৰ্চৰ পৰা ইয়াৰ এডমিট কাৰ্ডসমূহ ৰিলিজ কৰা হ'ব। আৰু এডমিট কাৰ্ড ৰিলিজ কৰাৰ লগে লগে কিদৰে এডমিট কাৰ্ড ৰিলিজ আপোনালোকে ডাউনলোড কৰিব পাৰিব, আৰু আপোনালোকৰ যদি এপ্লিকেশ্যন নম্বৰ হেৰাইছে ইত্যাদি সকলো বিষয়ে কালি আমি অহাকাইলৈ অৰ্থাৎ সোমবাৰ 7 মাৰ্চ তাৰিখে আবেলি সময়ত সন্ধিয়া সময়ৰ ভিডিঅ'ত আমি আলোচনা কৰিম। আপোনালোকে নিশ্চয় ভিডিঅ'টো চাবলৈ নাপাহৰিব। আৰু আমাৰ চেনেলটোলৈ যদি আপোনালোকে পোনপ্ৰথমবাৰ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আমি এই যিমানখিনি পাৰোঁ লখিমপুৰ মেডিকেল কলেজৰ সম্পৰ্কীয় বিভিন্ন প্ৰশ্ন উত্তৰ আপোনালোকলৈ আগবঢ়াম। অলপ সময়ৰ পিছত আজি প্ৰায় 9 বজাত আজি অৰ্থাৎ 6 মাৰ্চ ৰাতি 9 বজাত আপোনালোকে এটা ভিডিঅ' লাভ কৰিব লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড 4 আৰু গ্ৰেড 3 এক্সামৰ কাৰণে। ভিডিঅ'টো চাবলৈও নাপাহৰিব যাতে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম। আজি আমি লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড 3 আৰু গ্ৰেড 4 সম্পৰ্কে বিভিন্ন প্ৰশ্ন উত্তৰ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। প্ৰথম প্ৰশ্ন আপোনালোকৰ আছিল যে গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামসমূহৰ প্ৰশ্নসমূহ কেনেকুৱা ধৰণৰ হ'ব। প্ৰথম কথা, আমি গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামৰ কুৱেশ্যন পেপাৰৰ পেটাৰ্ণটো আমি আগত যদি মন কৰিছোঁ, ডিফু মেডিকেল কলেজকে প্ৰমুখ্য কৰি যি এক্সাম পেটাৰ্ণ আমি মন কৰিছোঁ, গ্ৰেড 3 সকলো প্ৰশ্ন ইংৰাজীত আহিব। অৰ্থাৎ ইংৰাজীটো ইংৰাজীত আহিবই, লগতে মেথমেটিক্স আৰু জি কেৰ যি পাৰ্ট হ'ব বা ছায়েন্সৰ লগত ইনক্লুডিং ছায়েন্স যি পাৰ্ট হ'ব সকলো আপোনালোকৰ ইংলিছত আহিব গ্ৰেড 3 কাৰণে। আৰু গ্ৰেড 4 অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে দিয়া হ'ব। আমি দেখা পাইছিলোঁ ডিফু মেডিকেল কলেজৰ এক্সাম বা ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ যিমান এক্সাম আমি আগত হৈ যোৱা এক্সামসমূহ দেখা পাইছোঁ, সকলো এক্সামতে গ্ৰেড 4ৰ কাৰণে অসমীয়া আৰু ইংলিছ দুয়োটা মাধ্যমেই দিয়া হৈছে। আৰু সেই হিচাপত দুয়োটা মাধ্যমে আপোনালোকক দিয়া হ'ব। এতিয়া আৰু এটা প্ৰশ্ন আপোনালোকৰ মনত আহিছে, ইয়াৰ লগত আমি ডিছকাছ কৰিছোঁ যে নিগেটিভ মাৰ্কিং থাকিব নেকি লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড 3 এক্সাম আৰু গ্ৰেড 4 এক্সামৰ কাৰণে। তেনেকুৱা কোনো ধৰণৰ নটিফিকেশ্যন আউট হোৱা নাই যে নিগেটিভ মাৰ্কিং থাকিব, অৰ্থাৎ তাত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে। আপোনালোকে চিন্তা নকৰিব, নিগেটিভ মাৰ্কিং নাথাকে, 100 মাৰ্কৰ এক্সাম হ'ব। তাত পেটাৰ্ণটো হ'ব পাৰে 70-20-10, অৰ্থাৎ 70 মাৰ্কৰ জি কে, 20 মাৰ্কছৰ ইংলিছ আৰু 10 মাৰ্কছৰ মেথমেটিক্স। সেই হেতুকে আপোনালোকে গুৰুত্ব সহকাৰে দিব, পোষ্ট কম আছে। আৰু ইয়াৰ কাৰণে নেক্সট আৰু আপোনালোকে কৈছে, আৰু এটা কোৱেশ্যন সুধিছিলে ভাই ভা হ'ব নেকি, ইয়াৰ আগৰ যি পেটাৰ্ণ আছে তাৰ অনুসৰি হ'ব, অৰ্থাৎ ইয়াৰ ভাইফা অনুষ্ঠিত হ'ব। ভাইফা বুলি নহয়, টাইপিং টেষ্ট হ'ব গ্ৰেড 3 কাৰণে, আৰু গ্ৰেড 4ৰ কাৰণে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। গ্ৰেড 4ৰ কাৰণে কোনো ধৰণৰ এক্সামিনেশ্যন নাই মই জনাত, কোনো ধৰণৰ ভাইফা বা হেৰি অনুষ্ঠিত নহয়। কিন্তু গ্ৰেড 3ৰ কাৰণে টাইপিং টেষ্ট অনুষ্ঠিত হ'ব, কিয়নো কমন টেষ্টৰ আণ্ডাৰ হোৱা নাই। লখিমপুৰ মেডিকেল কলেজৰ পৃথককৈ অনুষ্ঠিত প্ৰথম পৰীক্ষা অনুষ্ঠিত কৰা হৈছে যিহেতু, সেয়েহে ইয়াৰ টাইপিং টেষ্ট অনুষ্ঠিত হ'ব। সেইটোকে আপোনালোকে যদি পৰীক্ষা ৰিটেন পৰীক্ষা ভাল কৰে টাইপিং টেষ্টৰ কাৰণে প্ৰেক্টিছ কৰক গ্ৰেড 3সকলে। ইয়াকে গৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। আগন্তুক ভিডিঅ'টো 9 বজাত, আজি 9 বজাত এতিয়া 8 বাজিছে, 9 বজাত লঞ্চ হ'ব। চ' 9:00 PM 9 PM 6 মাৰ্চ 2020 এটা আপোনালোকৰ ভিডিঅ' ৰিলিজ হ'ব। ভিডিঅ'টো চাবলৈ নাপাহৰিব, তাত যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আপোনালোকলৈ সন্নিৱিষ্ট কৰা হৈছে। ধন্যবাদ, জয় আহক।